যাম এতিয়া একো নক বলক আমাৰ লগত এয়া কৈছিলোঁ যে আপোনালোকক এয়া দেখিছেনে আহি পালোঁ এতিয়া আমি মানে এইটো এটা বিৰাট খ্যাতি থকা মন্দিৰ হয় নাৰিকলি মন্দিৰ দৰং জিলাৰ মঙলদৈৰ অৱস্থিত মঙলদৈৰ পৰা অকণমান ওচৰত অৱস্থিত নাৰিকলি মন্দিৰ বলকচোন ভিতৰলৈ যাওঁ আৰু ইয়াতে দৰ্শন কৰি লওঁ আমি দৰ্শন কৰিলোঁ আৰু ইয়াত প্ৰসাদ খাই আছোঁ আৰু আজি ইয়াতে অহা আচল কাৰণটো কৈ আছোঁ আহক এয়া ইহঁতৰ আজি বিয়াৰ 6 মান্থত হয়নে হয় ইহঁতে আমাক কোৱা নাই দেই ইহঁতে আমাক কোৱা নাই কিন্তু আমি আজি গেছ কৰিছোঁ আৰু আজি ট্ৰিপটোৰ গোটেই স্পনচাৰ দুজনে কৰিছে ইয়াতে আহা খোৱা গোটেইখিনি স্পনচাৰ নেক্সট ক'ত যাওঁ এতিয়া আমি খাৰ খোৱা যাম খাৰ খোৱাত পাম বঢ়িয়া আহি পালোঁ খাৰ খোৱাত আহিলোঁ ইয়াতে বাইক
পাৰ কৰি এতিয়া আমি গৈ আছোঁ ব'লক আজি খাৰ খোৱাত অকণমান টাইম স্পেণ্ড কৰিম আৰু এতিয়া লাঞ্চটো কৰিম কি আছে চবখিনি খাম ফ্ৰীতে পাম ন অঁ ইহঁতক চিনাকি কৰাই দিয়ক ভাই নাই ন নামকেইটা এয়া মুনমি আৰু এয়া অভিজিত চব এইবিলাক এনি আছোঁ বেংকাৰ দেই মই অনলি টিচাৰ আমি আহি পালোঁ ভিতৰত যাবা নে বাহিৰত বহিবা ইয়াতে আজি সব ৰিজাৰ্ভ সেইকাৰণে আমি ইয়াৰ পৰা NRLলৈকে যাবলৈ ওলাইছোঁ চাওঁ তাতে আৰু বা কি হয় আজি ইয়াতে আহি মানে এতিয়া ভোক লাগিছে টাইম ইমান হৈ গৈছে ব'লকচোন যাতে যাওঁ কি হয় আমি ইয়াতে আহি পালোঁ NRLত ইয়াতে ভাগ্য ভাল আছিল ইয়াতে পালোঁ ইয়াতে বিৰাট ভিৰ তাতে যিবোৰ মানুহে পোৱা নাই আজি তাতে মানে গোটেইখনে ৰিজাৰ্ভ চব মানুহ ইয়ালৈকে আহিছে আমিও আহিলোঁ বহিছোঁ এতিয়া আৰু দুপৰীয়া যিহেতু আমি ভাতে খাম ভাত খোৱা মানুহ আমি তেন্তে আহিলে খানা আহি আছে আৰু দেখুৱাই থাকিম দিয়ক তেন্তে খাই লওঁ বহুত ভোক লাগিছে ভোক লাগিছে অভিজিত ভোক লাগিছে একো নাই ইয়াৰে খানাও বহুত ভাল আৰু তোমাৰতো অকণমান ধৈৰ্য নাই হয়নে অকণমানো ধৈৰ্য নাই তোমাৰ নিজৰ পইচা দি খাব কাৰণে কথা নিজৰ পইচা দি খাম ন তেন্তে আমি খাই লওঁ NRLৰ পৰা খাই লৈ তাৰপিছত মঙললৈকে আহিলোঁ তাৰপিছত তাতে অকণমান কিবা কাম আছিলে এইখিনি কৰি একদম চিধাই টংলা আহি পালোঁ আৰু ভাবিলোঁ ইয়াতে একাপ চাহ খাই লওঁ গধূলি চাহকাপ এয়া চাহ আহি পালেই তো ভিডিঅ'টো ইয়াতে ক্লজিং লৈ লওঁ আৰু কিন্তু ঠিক আছে ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কৰিব আৰু কমেণ্টত লিখি দিব কেনেকুৱা পালে আজিলৈ বেল আইকনটো ইয়াতে কৰি দিব দেই বাকীখিনি দে খোৱা আমাৰ সাবস্ক্ৰাইব কৰিব আমাৰ চাৰৰ চেনেল লগতে কি কৰিম কিবা এটা বেল আইকনটো আছে এটা একো নাই না তুমি নোখোৱা আকৌ কিয় নোখোৱা
হা